নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু পুনৰ আপোনালোকৰ কাৰণে আছে একাউণ্ট, এটা নতুন পদ খালী হৈছে, 51 পোষ্ট। আৰু সেইটো আহিছে আপোনালোকৰ তেজপুৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছে, তেজপুৰ ইউনিভাৰ্চিটিৰ ৰিক্ৰুইটমেণ্ট। তো টিচিং পজিশ্যনত আছে আপোনালোকৰ শিক্ষকৰ পোষ্ট হয়। তো ইয়াতে আপোনালোকৰ আছে তেজপুৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিটো আহিছে অফিচিয়েল ৱেবছাইটো চাবৰ কাৰণে আপোনালোকে ক্লিকাৰ্ড গুচি যাব, সেইটো হৈছে অফিচিয়েল ৱেবছাইট। ইয়াতে আপোনালোকৰ পোষ্ট আছে প্ৰফেচৰৰ পোষ্ট আছে 13টা, এছ'চিয়েট প্ৰফেচৰৰ পোষ্ট আছে 21টা, আৰু এছিষ্টেণ্ট প্ৰফেচৰৰ টোটেল পোষ্ট আছে 17টা। তো আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাবৰ কাৰণে যাব লাগিব এডভাৰ্টাইজমেণ্টত। লাষ্ট ডেট হৈছে 26 জুলাই। আৰু হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগিব। আৰু অনলাইন এপ্লাই কৰোঁতে যিটো PDF ফাইল ওলাব, সেই একনলেজমেণ্টটো আপোনালোকে আকৌ অফলাইন যোগেদি এটা এড্ৰেছত পঠাব লাগিব, যিটো তেজপুৰ ইউনিভাৰ্চিটিত যাব এইটো হৈছে এড্ৰেছটো। তো প্ৰথমতে আপোনালোকে অনলাইন কৰিব লাগিব, আৰু যিটো ৰিচিভ ওলাব সেইটো অফলাইন যোগেদি আকৌ এড্ৰেছটোত পঠাই দিব লাগিব। আৰু অনলাইন যোগেদি এপ্লাই কৰিবৰ কাৰণে লিংক দিয়া আছে, আপোনালোকে অনলাইন এপ্লাই ইয়াত লিংক গুচি যাব ক্লিকাৰ্ড। আৰু এডভাৰ্টাইজমেণ্টটো চাবলৈ হ'লে আপোনালোকে ইয়াতে ক্লিকাৰ্ড গুচি যাব। ঠিক আছে, মই আপোনালোকক দেখাই দিছোঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো তেজপুৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছে, এইটো হৈছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি হয়। তো ইয়াতে আপোনালোকে কি কি কৰিব লাগিব সকলোখিনি ইনফৰ্মেশ্যন ইয়াত লিখা আছে। লাষ্ট ডেট দিয়া আছে 26 জুলাই। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে ড্ৰাফ্ট কাটিব লাগিব। তো ইয়াতে চালাৰী দি থোৱা আছে, আপোনালোকে চাব পাৰিব পে' গোটেইকেইটা পদৰ বেলেগ বেলেগ হয় চালাৰীটো। এতিয়া যিটো কোৱালিফিকেশ্যন আছে সেইটো চাবৰ কাৰণে আপোনালোকে চালাৰী তললৈ যাব লাগিব। তো কোৱালিফিকেশ্যনখিনি আপোনালোকৰ তলত দিয়া আছে, আপোনালোকে চাব পাৰিব। প্ৰতিটো পষ্টৰ কোৱালিফিকেশ্যন বেলেগ বেলেগ, ধৰি লওক প্ৰফেচৰ, এছ'চিয়েট প্ৰফেচৰ, এছিষ্টেণ্ট প্ৰফেচৰ, গোটেইকেইটা বেলেগ বেলেগ আছে। তো আপোনালোকক মই থুলমূলকৈ কৈ দিছোঁ, যদিহে আপোনালোকৰ PhD ডিগ্ৰী আছে নাইবা BED ডিগ্ৰী আছে তেতিয়াহ'লে আপোনালোকে পষ্টসমূহত এপ্লাই কৰিব পাৰিব। আৰু যদিহে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। আৰু এইখিনিতে আৰু এটা কথা আপোনালোকে মন দিব, আপোনালোকৰ চাৰ্টিফিকেটবিলাক UGC দ্বাৰা অধীনত হ'ব লাগিব। ঠিক আছে, তো যদিহে আপোনালোকে UGC নাইবা NET এইবিলাকৰ দ্বাৰা আছে বা SLET এইবিলাকৰ দ্বাৰা ৰেজিষ্টাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে পষ্টখিনিত এপ্লাই কৰিব পাৰিব। ঠিক আছে, তো আপোনালোকে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকটো থ্ৰুৱেদি আহি পিনি আপোনালোকে এডভাৰ্টাইজমেণ্টৰ লিংকত গৈ পিনি এইটো ফুল এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব পাৰিব। ইয়াতে ধুনীয়াকৈ দিয়া আছে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি থাকিলে এপ্লাই কৰিব পাৰিব ইয়াত। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। তো যদি আপোনালোকৰ কোনোবা ফ্ৰেণ্ড আছে মাষ্টাৰ ডিগ্ৰী কৰা, BED ডিগ্ৰী কৰা, PhD ডিগ্ৰী কৰা, তেওঁলোকলৈ ভিডিঅ' তথা পষ্টটো শ্বেয়াৰ কৰি দিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। যিকোনো ধৰণৰ জবাব দিব পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব তথা যিটো ৱেবছাইট আছে সেইটো ভিজিট কৰি থাকিব। তেতিয়ালৈ মানে ধন্যবাদ।